ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত এজন 15 জন আহত মাঞ্জাৰ সমীপৰ লাংবুকু জলপ্ৰপাতৰ কাষত বনভোজ খাবলৈ যোৱা বাহন দুৰ্ঘটনাগ্ৰস্ত মৰিগাঁও জিলাৰ পৰা অহা যাত্ৰী ভৰ্তি এখন উইংগাৰ বাহন দুৰ্ঘটনাগ্ৰস্ত মূল ৰাস্তাৰ পৰা দহ হাৱৈত পৰি দুৰ্ঘটনাগ্ৰস্ত উইংগাৰ বাহন কাৰ্বি আংলং জিলাৰ মাঞ্জাৰ সমীপৰ লাংবুকু জলপ্ৰপাতস্থলীত বনভোজ খাবলৈ গৈ আছিল দলটোৱে 15 জন আঘাতপ্ৰাপ্ত হৈ এজন নিহত উইংগাৰসহ নম্বৰ আছিল AS21C1376 বনভোজ গন্তব্যস্থলীত মাত্ৰ 5 মিনিটমান সময় বাকী থকা সময়তে সংঘটিত হয় দুৰ্ঘটনাটো বাহনখনত থকা যাত্ৰীয়ে বাহনখনৰ ব্ৰেক ফেইল হোৱাৰ বাবে উক্ত দুৰ্ঘটনাটো সংঘটিত হয় বুলি সাংবাদিকক জানিবলৈ দিয়ে উক্ত দুৰ্ঘটনাত বনভোজ দলটোক পথ প্ৰদৰ্শন মাঞ্জাৰ ৰাকেশ পৰা গৈছে উইংগাৰখনত থকা আটাইকেইগৰাকী যাত্ৰী কম বেছি পৰিমাণে আহত হৈছে বুলি জানিব পৰা গৈছে আহত যাত্ৰীসকল মাঞ্জাৰ আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ সহযোগত তৎপৰতাৰে উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে একাংশ যাত্ৰীৰ মাঞ্জা স্বাস্থ্য কেন্দ্ৰত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ বিপৰীতে সংকটজনক অৱস্থাত থকাসকলক DMCHলৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে কি বেগ মাৰিছে ন দাছে বেগ ফেইল হৈ গ'ল লগা নাই বেগ ৰখাব চেষ্টা কৰিছে ৰখা নাই যেতিয়া বেগ ফেইল হৈ গ'ল আমাৰ দুজন প্ৰথম জাপ মাৰি দিলে গাড়ীৰ পৰা ওলাই যে বেগ ফেইল হৈ গ'ল বাকী কিছুমান তললৈ গ'ল কি হ'ল আমাৰ এজন জাপ মাৰি দিওঁতে মাথা ফাটিছে বাকী কিছুমান পিছত যাই মই এক ধৰি পেলাই মোৰ বাৰু একো চাল তাল গৈছে ভৰি চৰিত চাল তাল গৈছে জাপ মাৰি মই ফাৰ্ষ্ট দি চলাইছোঁ মই ফাৰ্ষ্ট ওলাই জাপ মাৰিছোঁ এক চালোঁ যেতিয়া এক চাই পেলাই এই মাথা চাথা ফাটি গ'ল গাড়ীখন গুচিয়ে গ'ল স্পীডত ৰাখিবই পৰা নাই থাকিব পৰা নাই এতিয়া গৈছে মই এক থৈ পেলাই ছাইডত কিনো কৰিম এতিয়া সিহঁতক এজন চাবলৈ গৈছোঁ দৌৰি দৌৰি চাব যাওঁতে চবৰে মাথা চাথা ফাটিছে কেইজনমানৰ ভৰি ভাঙিছে আৰু এজন ডেড হৈছে কেইজন আছিলে টোটেল আমাৰ 15 জন আমি মৰিগাঁও পৰা আহিছিলোঁ ইয়াৰ পৰা লগৰ এজন আছে ল'ৰাজন মাঞ্জায় কি নাম ৰাকেশ বুলি কয় ফুটবল খেলে সি গোলকিপাৰ আছিল অঁ আমি চিনি পাওঁ মানে সি আহিছে আমাক তাৰ ঘৰ ইয়াতে যেতিয়া তাক লগত লৈ গৈছিলোঁ মুঠতে 15 জনে মানে আঘাত পাইছিল সি দি 16 জন হৈছিল সি ঢুকাল আমি ইয়াৰ পৰা পিক আপ কৰিছিলোঁ ৰাকেশ আপোনালোকৰ লগত ইয়াৰ পৰা উঠিছিল নেকি ৰাকেশ কোন ল'ৰাটো ইয়াৰে মাঞ্জাৰে এক্সিডেণ্টটো আপোনাৰ পিকনিক প্লেচৰ ওচৰতে এক্সিডেণ্টটো বেগ ফেলৰ কাৰণে হৈছে সি ভয়তে গাড়ীখন ৰাখি দিব লাগে ৰাখি নিদি তলত নুমুৱাই দিছে গাড়ীখন কি গাড়ী আছিল উইংগাৰ আছিলে আপোনাৰ 15 জন আছিলে মৰিগাঁও পিকনিক খাব আহিছিলে মানে পিকনিক থলীলৈ গৈ পোৱাই নাপালোগৈ অলপ যোৱাহেঁতেন পালোহেঁতেন 10-5 মিনিটমান যোৱাহেঁতেন কিছুমানৰ কঁকাল ভাঙিছে ভৰি ভাঙিছে এজন মৰিছে